আজিৰ খণ্ডত অসমৰ বিভিন্ন প্ৰান্তৰ আয়োজকসকলক লৈ মই আহিছো তেওঁলোকৰ মনৰ অনুভূতি আপোনালোকক জনাবলৈ। নিশ্চয় আপোনালোকো উৎসুক এই অনুষ্ঠানটিত একেলগে আমাৰ সৈতে একাত্ম হবলৈ। গতিকে সময় নষ্ট নকৰি আৰম্ভ কৰোঁ আজিৰ অনুষ্ঠান। প্ৰথমে আমি আপোনালোকলৈ আগবঢ়াম কইনা নোওৱা পৰ্বৰ কিছু বিয়ানাম, আৰু এই বিয়ানামসমূহৰ সৈতে আজি আমাৰ মাজত প্ৰথমে আহিছে দৰং চিপাঝাৰৰ পৰা অহা অপৰাজিতা বিয়ানামতি দল। গতিকে আহক উপভোগ কৰোঁ আয়তীসকলৰ বিয়ানাম। খুব সুন্দরকৈ আপোনালোকে বিয়ানাম পরিবেশন করলে, বিভিন্ন সুরর বিয়ানাম আপোনালোকে গালে, খুব ভাল লাগিলে। এইখিনিতে সময় হৈছে আমাৰ বিশেষজ্ঞ সংগীতা বাইদেউৰ প্ৰয়োজনা। বাইদেউৰ কেনেকুৱা লাগিলে বাৰু আপোনাৰ অনুষ্ঠান চাই? কলপুলি ফুটিবলৈ কোনে দিলে বিধি, আৰম্ভণিৰ পৰাই মোৰ বিয়ানামখিনি ইমান ভাল লাগিছে। গোটেইকেইটি বিয়ানামে অতি কঠিন সুৰ
আৰু সকলোৱে ইমান ধুনীয়াকৈ গাইছে, বৰ ডাঙৰ কথা। এইটো খুবেই সুন্দৰ অনুষ্ঠান আপোনালোকৰ, বৰ ভাল লাগিলে, বৰ ধুনীয়া সুৰ কিছুমান শুনিবলৈ পালোঁ ইয়াত। বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনালোকলৈও আমাৰ কৃতজ্ঞতা থাকিল, ধন্যবাদ।